Resplandor 5 to arambha hoba boli ghoshona korilo. এয়া আমাৰ Resplandor 5.0 ৰ প্ৰস্তুতি কালৰ Resplandor কেনে কি কৈছে আপোনা খায়ন জোস মই আজি পৰা ব্লগটো ষ্টাৰ্ট দিছো আৰু মজা মজা প্ৰিপাৰেশ্যন নেবি লাগি আছে ন একদম ইফালে চাই কৈ দিয়া একদম বহুত ভাল লাগিছে কালি পৰা আমাৰ Resplandor ষ্টাৰ্ট হ'ব এখন আমাৰ পুৰা প্ৰস্তুতি চলি আছে বহুত ধুনীয়া লাগিছে আছ আমাৰ কা ফাস্ট স্টেজ টু সাউণ্ড আমাৰ স্টেজ বনোৱাৰ প্ৰস্তুতি এটা সাউণ্ড সিষ্টেম আৰু এখন স্টেজ ষ্টেজখন কালি ৰেডি হৈছে আৰু আজি এয়া ষ্টেজ প্ৰিপাৰেশ্যনৰ কামবোৰ চলি আছে এয়া ষ্টেজ চাউণ্ডবক্স চাউণ্ড ছিষ্টেম ইয়াতে এখন LED স্ক্ৰীন হ'ব কাইলৈ দেখুৱাই আছোঁ যেতিয়া লগাই সৌফালে আমাৰ এই যিটো আছে ন এইবোৰ আজি কম্পেক্টেড কৰা হৈছিলে মই ইয়াত আজি আমি ৰেলী যাবৰ কাৰণে সাজু হৈছোঁ Resplandor 5.0 ফাৰ্ষ্ট কালচাৰ ৰেলী ষ্টাৰ্ট হৈ গৈছে বৰ্তমান সকলোৱে ষ্টাৰ্ট হৈছে থেংক ইউ তোমালোকে কি প্ৰেজেণ্ট কৰিছে এইটো কৈ দিয়া আমি এবাৰ দিহানাম হেৰি কৰিছোঁ অসমীয়া কালচাৰৰ ওপৰত দেখাই আহিছোঁ এইখন আমাৰ দিহানামৰ ৰথখন অলপ বজাই দে আমাৰ দম শংকৰদেৱ ন কি কৈছা কৈ দিয়া কোৱা আকৌ কিবা এটা হেল্লো তেজিমলা মাক এজনী সবচে কুটিল তিৰোতা চাহ জনগোষ্ঠী বৰাক ভেলী ইঞ্জিনিয়াৰিং কলেজৰ Resplandor 5 আৰম্ভ হ'ব গৈ আছে আৰু আজি 8টা দলে ইয়াতে অংশগ্ৰহণ কৰিছে খুবেই সুন্দৰ প্ৰিপেৰেশ্যন বুলি ক'ব লাগিব ট্ৰেডিশ্যনেল ড্ৰেছ ট্ৰেডিশ্যনেল কালচাৰ চ' মই সাংস্কৃতিক শোভাযাত্ৰাৰে Resplandor 5 আৰম্ভ হোৱা বুলি ঘোষণা কৰিলোঁ ধন্যবাদ Thank you.
हमारी मांगे पूरी करो, साइबर क्राइम नहीं चलेगा, नहीं मिलेगा, क्या नहीं बंद करो। জুমিন কই দা গ্রাউন্ড ফ্লোর জি ফ্লোর তো হইছে মা গ্রাউন্ড ফ্লোর কেটা ইয়াত ইয়াত হইছে এটা রুম বেডরুম দুটা রুম এফলে কিচেন এফলে লিভিং রুম এফলে বারান্দা উপরে তোমা ওয়াশরুম এফলে উপরে উঠি যাব দেসোড়া বড় ঘর মতন আলিনি কি খাইছে আলে যা কেন লাগিছে কোৱা না ভাল লাগিছে খাবা আজি খাবা লাষ্ট ৰেষ্টুৰেণ্টত কিবা এটা কৈ দিয়া দুইটাই কোৱা কিবা জীৱনত যি ভুল কৰা কৰিবা যি ভাল কৰা কৰিবা তাৰ ইঞ্জিনিয়ারিং ল'বা তোমাৰ কি মতামত ইঞ্জিনিয়ারিং চাম চাম ফুটটা কৰ খানা খাওঁ খানা খা আহক প্ৰাইজ দে আছে প্ৰাইজ মেনু প্ৰাইজ মেনু চাই লওঁ খানা খানা এই জিপ দিব